এশ গৰু খালে হেনো বাঘৰ উমৰণ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছো আপোনালোকক মোৰ অন্য এটি নতুন ভিডিঅ'ৰ মাজলৈ এটা অতি সুন্দৰ খবৰ কিমান দূৰ সত্য অসত্য সেইটো নাজানো কিন্তু কোনোবা এটা চেনেলত দিলে আৰু একে দুৰ্ভাগ্যৰ কথা সেই চেনেলটোত আপোনালোকে নিউজটো পাইছেনে নাই মই নাজানো কিন্তু মোৰ এনেকুৱা মানে মই মূৰ্খ লিংকটো মই ৰাখিবলৈ নহ'ল গতিকে আপোনালোকক কওঁ শুনক শ্যাম কানু মহন্ত সিদ্ধাৰ্থ আৰু এইফালে শেখৰ মেখৰ এই দগাবাজকেইটা আৰু তাৰ লগতোতো বাৰু আছেই ধুৰন্ধৰ কিছুমান যি নেকি জুবিনৰ লগে ভাগে থকা সেইকেইটা আটাইতকৈ গীটাই ধূৰধৰ আৰু মই এইটো যে কথা কৈছোঁ অপ্ৰিয় কিন্তু সত্য কথা আপোনালোকে সকলোৱে এবাৰ চাব ভাবি পেলাই এটা এটাকে সকলো প্ৰমাণ ওলাই গৈ আছে আৰু বিশেষতে এতিয়া গৰিমা গাৰ্গৰ লগত আশে পাশে যিবিলাক ধেমাধৰা আছে জুবিনৰ তাত যেনেকৈ আছিলে ঠিক গৰিমাৰ তাতো তেনেকৈ বাল হৈছে গৰিমাই সেইটো বুজিহে পোৱা নাই পালেও এতিয়া তেওঁ নিৰূপায় গতিকে সকলোৱে তেওঁক সহায় সহযোগ বা ছাপৰ্ট কৰিব লাগিব তেতিয়াহে কিন্তু তেওঁ এইটো কৰিব নালাগিব যেনেকৈ জুবিনে তেওঁ সতীৰ্থসকলক মানে বেছিকৈ বিশ্বাস কৰি কৰি দেখিলে নহয় কি হৈ গ'ল ঠিক তেনেকৈ গৰিমা গাৰ্গৰ লগত যাতে নহয় আৰু এতিয়া লগে লগে আহি যাওঁ মই মেইন কথাটোলৈ এটা চেনেলত পাইছিলোঁ কিমান দূৰ সঁচা মিছা নাজানো যদি আপোনালোকেও এই খবৰটো পায় তেন্তে হ'লে আপোনালোকেও চাগে মোৰ দৰে বহুত আনন্দ পাব আৰু মোৰ বহুত ভাল লাগিছে তেনেকুৱা খবৰ পালে মোৰ ভাল লাগিব এই ধুৰন্ধৰকেইটাৰ লগত কাৰণ এতিয়া এটা নিউজত পালোঁ কি কিন্তু একদম দুৰ্ভাগ্য মই নিউজৰ সেই লিংকটো ৰাখিবলৈ নহ'লে আপোনালোকে যদি পাইছে প্লিজ কমেণ্ট কৰিবলৈ নাপাহৰিবচোন তন্ত মন্তই কাম নিদিলে শ্যাম কানুৰ লগত আপোনালোকে সকলোৱে গম পায় তেওঁ ইমান হেৰি পত্নীগৰাকী মানে কি বুলি ক'ম এতিয়া ইমান প্ৰতিব্ৰত পত্নী নহয় জানো শ্যাম কানু মহন্তৰ ঘৈণীয়েক আৰু তেওঁ হ'ল মানুহ মৰিলে যি খিত খিত হাঁহি মাৰে আৰু সেইগৰাকীয়ে তন্ত মন্ত নি কিতাপৰ মাজত চিঠি লিখিও নি কিবাকিবি টপ জপ এই তুলসী পাত এই কিবাকিবি নি তেওঁ ৰাখিব নোৱাৰিলে আৰু আপোনালোকেতো ছ'চিয়েল মিডিয়াত দেখিছেই তেওঁ ঘৰত চেণ্ডেলো আঁৰি থৈছে কিন্তু সেই চেণ্ডেলেও কাম নিদিলে এতিয়া শেহতীয়া খবৰ অনুসৰি শ্যাম কানু মহন্তৰ বোলে ভৰি ভাগিছে আপোনালোকে বাৰু শুনিছেনে কথাটো মই নাজানো সেই নিউজটোতহে মই পাইছিলোঁ কিন্তু এইটো যদি হয় একদম মানে বহুত ভাল খবৰ অকল ভৰি ভগাটোৱে নহয় তাৰ যাতে ভৰিটো কাটি দিবলগীয়া হয় সেইটোহে কামনা কৰোঁ আৰু আপোনালোকেও আশীৰ্বাদ কৰিব যাতে তাৰ ভৰি চৰি ভাগি চিঙি কাটিবলগীয়া হয় যাতে পেং লৈ খোজকাঢ়িবলগীয়া হয় সেইটোহে আৰু এইবিলাক আচলতে মানুহক ক'ব নালাগে কিন্তু কিয় কৈছো আপোনালোকে নিশ্চয় গম পাইছে আৰু বিশেষতে কেইটামান কথা কওঁ আপোনালোকক আমাৰ যিকোনো প্ৰকাৰে গম পাই আছে আপোনালোকে সেইটো কথা নক'লেও নহয় কিন্তু আপোনালোকে জানেও কিছুলোকে মুখ খুলিব নোৱাৰে ইতিমধ্যে আমাৰ জুবিন গাৰ্গৰ ন্যায়ৰ ওপৰত বহুত নিস্বাৰ্থভাৱে যোনে জুবিন গাৰ্গক ভাল পাইছিলে তেওঁলোকহে কিন্তু এতিয়া আছেগৈ এষাৰ কথা আছে নহয় বোলে ধান হ'লে থাকিব পতান হ'লে উৰিব আৰু এতিয়া জুবিন গাৰ্গৰ নাম লৈ ন্যায় নাম লৈ পেলাই এছামে ব্যৱসায় আৰম্ভ কৰিবলৈ লৈছে উঠি পৰি আৰু আমাৰ অজলা অসমীয়া কিছুমানে বহুত আছে আমি সহজে মানুহক বিশ্বাস কৰি লওঁ আৰু সেই সহজে বিশ্বাস কৰা সুৰে একদম বহুত বহুত ধন্যবাদ দিছে কিন্তু আপোনালোকে জানেনে সেই জুবিন গাৰ্গৰ ন্যায়ৰ ওপৰত হ'ব এতিয়া বৃহৎ বৃহৎ কিন্তু দালালৰ হেৰি মানে সাঁতোৰা গতিকে এইবিলাক কথা শুনি পেলাই একদম বহুত বেয়া লাগে আৰু আপোনালোকে গম পাই আছে ইতিমধ্যে কমি আহিছে কিন্তু কমি কমি আহি আছে আৰু ইয়াত এতিয়া ন্যায় বিচৰাৰ ক্ষেত্ৰতো হিন্দু মুছলিম এইবিলাক মানে কি কৰিছে ভাগ ভাগ কৰিছে এই এজন বিধায়ক তেওঁৰ নামটোৱে এতিয়া মই পাহৰিয়ে যাওঁ নহয় এই ভিডিঅ'টো বনোৱা সময়ত তেওঁ পাহৰি মই পাহৰি গৈছোঁ তেওঁ সিদিনাখন কৈছে এটা ফেচবুক পষ্টত বিধায়ক কিন্তু দেই ইউ ডি ইউ ডি এফৰ বিধায়ক তেওঁ কৈছিলে আছাফুল ইছলাম নেকি এনেকুৱা আছিলে তেওঁ কৈছে কি যে আমি ন্যায়িক ক্ষেত্ৰত জুবিন গাৰ্গৰ ক্ষেত্ৰত আমি মনে মনে থকাই ভাল নেকি এইষাৰ কথা বাৰু কি ক'লে তেওঁ আপোনালোকে নিজে ভাবি চাওক আৰু যি নেকি জুবিন গাৰ্গে মানে মৃত্যুৰ আগমুহূৰ্তলৈকে কৈ গৈছিলে যে পলিটিক্স নকৰিবা বন্ধু কিন্তু জুবিন গাৰ্গৰ লগত এনেকুৱাই পলিটিক্স হৈ গ'ল তেওঁ ন্যায় পোৱাতো আপোনালোকে কামনা কৰেনে বা আশা কৰেনে কিন্তু নাজানো আৰু বহুত কথা ওলাই যায় কিন্তু আকৌ থমকি ৰওঁ নকওঁ বুলিয়েই আপোনালোকে ভাবি আচৰিত হ'ব জুবিন গাৰ্গৰ লগত এনেকুৱা কিছুমান কাম কৰি আছে আৰু সেই কামখিনি জুবিনৰ লগতো কৰিছিল কৰিছিলে এতিয়া গৰিমাৰে গৰিমাৰ অজ্ঞাতে গৰু গৰিমাৰ কান্ধত বন্দুক থৈ কিছুমান কাম আগবাঢ়িবলৈ মানে বিচাৰি আছে আগবাঢ়ি আছে কিন্তু বেচেদি গৰিমাগাৰ্গে বুজিয়ে পোৱা নাই কি হৈছে আৰু ভগৱান জানে আমিও ইমানখিনি ক'ব নোৱাৰোঁ কাৰণ নিউজ এটা দেখি পেলাই বা নিউজত যিবিলাক প্ৰচাৰ হয় আমি তাকেহে কৰোঁ কিন্তু মই সকলো নিউজকে আকৌ মানে ফ'ল' নকৰোঁ দেই আৰু কালি এটা মই আপোনালোকৰ ওচৰলৈ এটা ভিডিঅ' দিছিলোঁ আৰু সেই ভিডিঅ'টোত মই কৈছিলোঁ যে কিবা বিচৰা ৰিপৰ্ট কিবা ৰিপৰ্ট হয় তেওঁলোকে প্ৰস্তুত কৰি আছিলে আৰু মোৰ হয়তো সেইটো এটা মানে ভুলটো বুলি মানে কি মই বিচৰা ৰিপৰ্ট ক'ব নালাগিছিলে ধৰক জি এম চিৰ ৰিপৰ্টটো বুলি ক'ব লাগিছিলে সেইটো মোৰ ভুল হ'ব পাৰে তাৰ বাদে কিন্তু মই বনাই পেলাই এটাও কথা কোৱা নাই আৰু মই ফেচবুকত হ'লে মই দিব পাৰোঁ ন কিন্তু ইউটিউবত মই আপোনালোকক প্ৰমাণটো দিব নোৱাৰোঁ নহয় তথাপিও মই কৈছোঁ অতনু ভূঞাৰ পেজত গৈ আপোনালোকে চাব আৰু আমি ক'ব পাৰোঁ অতনু ভূঞাক কীটাু গুণেশ্বৰ কিবা কিবি কিছুমান আমাৰ যেতিয়া মত নিমিলে তেতিয়া আমি তেওঁক কিছুমান কথা ক'ব পাৰোঁ কিন্তু অপ্ৰিয় সত্য অতুলু ভূঞা হওক বা অনুপম চক্ৰৱৰ্তী হওক তেওঁলোকে বহুত আগতে মানে সঁচাকৈ কথা কৈ থৈছে কাৰো ছাপৰ্টত কথা কোৱা নাছিলে এতিয়া কিন্তু কিছু কিছু ক্ষেত্ৰত সকলো সাংবাদিকেই অকল এজন দুজন বুলি ক'লেই নহ'ব সকলো সাংবাদিকেই হিৰণত গম পাইছে নহয় কথাটো আৰু চাগে বেছি বহলাই নক'লেও হ'ব কাৰণ মোৰ পৰা আপোনালোকে উলিয়াবলৈ বিচাৰিলে নহ'ব নহয় আপোনালোকৰ কমেণ্টৰ দ্বাৰাও মই বহুতখিনি সাহস পাব লাগিব বহুতখিনি ক মই নজনা কথাটো আপোনালোকে জনাব লাগিব বা আপোনালোকে নজনাটো মোৰ দ্বাৰা কিছুমান জানিব লাগিব আৰু সেই অতনু কালি মোক দুটামান হেৰি কমেণ্ট কৰিছে নিগেটিভ কমেণ্ট কৰিছে অকল দুটা দেই সেই দুটা হয়তো একেটা আইডিয়াই হ'ব পাৰে কিন্তু তেওঁলোকে কৈছে আপুনি পিছত কিয় লাগি আছে মই বাৰু ক'ত লাগিলোঁ কওকচোন মই সঁচা কথাটো যেতিয়া নেকি এজন জ্যেষ্ঠ সাংবাদিক অতনু ভূঞাই কথাখিনি কৈছে মই সেই কথাখিনিহে পঢ়ি গৈছোঁ মইতো তাত আকৌ বনাই পেলাই ৰহন সানি মই কোৱা নাই নহয় মই তাত যিটো পাইছোঁ মই সেইটো কৈছোঁ আৰু মোক যদি ধৰিবলৈ হয় অতনু ভূঞাক আপোনালোকে ধৰক অতনু ভূঞাক ধৰিলেহে বোলে এইটো আপুনি কিয় দিছে কিয় মিছা কথা কৈছে আৰু এজনে বহুত ডাঙৰকৈ এটা কমেণ্টৰ ৰিপ্লাই দিছে ধন্যবাদ দিছোঁ মই তেওঁক আৰু তেওঁ কিন্তু কৈছে তেওঁ যিটো কমেণ্ট কৰিছে সেইটো বহুত ডাঙৰ কিন্তু মই এশাৰিতে এশাৰিনে মানে দুটা তিনিটা ৱৰ্ডতে মই কমেণ্টটো মানে সামৰি থৈ দিলোঁ আপোনালোকে চাব আৰু তেওঁ কৈছে যে অঁ পঢ়িছিলে পঢ়িছিলে কিন্তু কিবা ব্যাঘাত হ'ব বুলি কোৱা নাই এনেকৈ তেওঁক কৈছে কিন্তু পঢ়িছে নপঢ়িছে আমি আৱেগত তেতিয়াতো বহুতখিনি কথা কৈ দিছিলোঁ মই হ'লেও মই স্বীকাৰ কৰিছোঁ মই বহুতখিনি কথা কৈ দিছোঁ যে নিজৰ মানুহজনৰ ৰিপৰ্টটোনো কিয় তেওঁ নপঢ়িলে আমি সেইটো কথা কৈছোঁ কিন্তু তেওঁ যদি পঢ়িছিলে যিয়ে নহওক তেওঁ বিশ্বাস কৰা নাই ৰিপ'ৰ্টটো আমিও গম পাওঁ বিশ্বাসযোগ্য ৰিপৰ্ট নহয় কাৰণ জোনমণি ৰাভাৰ ক্ষেত্ৰতো যিটো ৰিপৰ্ট দিছিলে সেইটো ৰিপৰ্ট সঁচা নাছিলে সেইটো আছিলে এটা ভুৱা আৰু গৰিমা গাৰ্গেও জানিছিলে যদি সেইটো ভুৱা ৰিপ'ৰ্ট তেওঁ যিয়ে নহওক বোলে তেওঁ ৰাইজখন লাগেনে তেওঁক ব্যক্তিগতভাৱে কাৰোবাৰ ছাপৰ্ট লাগে আপোনালোকে কওকচোন বন্ধু বান্ধৱীসকল মইতো গৰিমা গাৰ্গ মোৰ কোনো শত্ৰু নহয় মই যি যিটো হয় মই সেইটোহে কৈছোঁ গতিকে ৰাইজে নখ জোকাৰিলেই নৈ বয় আজি গৰিমা গাৰ্গৰ হৈ কোনে কান্দিছে জুবিন গাৰ্গৰ হৈ কোনে কান্দিছে হাজাৰ হাজাৰ কোটি কোটি জনতা কাৰ কাৰণে ওলাই আহিছে জুবিন গাৰ্গৰ কাৰণে ওলাই অহা নাই জানো কিন্তু সেই কোটি কোটি জনতাৰ আগত তেওঁ যদি ক'লে হয় বোলে মই ৰিপৰ্টটো চাইছিলোঁ কিন্তু মোৰ ৰিপৰ্টটো গ্ৰহণযোগ্য নহয় সেইকাৰণে মই মানে পঠাই দিছোঁ মই ৰখা নাই সেইটোতে সকলো সমাধা হ'ল হয় কিন্তু যেতিয়া অতুনু ভূঞাই আপোনালোকে চাব কি সুন্দৰকৈ কৈছে বহুতখিনি দীঘল আছিলে কিন্তু মই চুটি ছুটি কৰি পেলাই কালি মই ভিডিঅ'টো দিছিলোঁ গতিকে আপোনালোকে পঢ়ি নিজে গম পাব কিমান দূৰ সঁচা মিছা আৰু আপোনালোকক মই এইখিনিতে কওঁ মই মিছা কথাৰ আশ্ৰয় কেতিয়াও নলওঁ দেই মোৰ যি হয় হ'ব জেল হয় ফাঁচি হয় হ'ব যদি সঁচা কথা কৈ পেলাই মই জেল ফাঁচি খাব লাগে তেন্তে হ'লে তাতো মোৰ কোনো আপত্তি নাই গতিকে আপোনালোকে এইবিলাক কথা কৈ পেলাই কিছুমান কমেণ্ট এনেই আহি কৰি লাভ নাই আপোনালোকে চাবচোন হাজাৰ হাজাৰ কমেণ্টৰ মাজত যদি দুটা বেয়া কমেণ্ট আহে সেইবিলাকতো মই জাব্ৰা পেলাই দিম হয়নে নহয় গতিকে মই পেলাই দিলোঁ আৰু এজনে যিজনৰ কথা মই এতিয়া কৈ আছোঁ তেওঁ বহুত ডাঙৰকৈ লিখিছে কমেণ্টটো আৰু লিখাৰ পিছত মই তেওঁক এষাৰীয়ে কৈছোঁ হ'ব দিয়া পঢ়িলে বুলি গম পাইছোঁ যেতিয়া আৰু হ'ব দিয়া এনেকৈ বুলি কৈ কমেণ্টটো কাটি থৈ দিছোঁ গতিকে উপায় নাই কথা বহলাই থাকিও লাভ নাই আৰু তেওঁ যোনজনে কমেণ্টটো লিখিছে তেওঁ নিশ্চয় গম পায় আৰু সেইকাৰণেহে তেওঁক তেনেকৈ কৈছে ইমান বহলাই পেলাই সুন্দৰকৈ লিখিছে দেই তেওঁ কিন্তু সেই কমেণ্টটোত বেয়াকৈ লিখা নাই আৰু পাৰিলে বাৰু মই নালাগে দিয়ক মই সেইবিলাক কমেণ্ট চমেণ্ট এই মুহূৰ্তত মানে লগাই নিদিওঁ ভাল লাগিছে আৰু আপোনাক লোকক এটা কথা কওঁ সিদিনাখন যিটো ভাইটি বুলিয়ে কৈছোঁ আৰু ভাইটিয়ে মোক কৈছিলে যে আপোনাক মানে কেচ দিম বুলি কিন্তু একদম সঁচা কথা কৈছোঁ তেওঁ হয়তো সৰু ল'ৰা আছিলে আৰু কালি মই এটা ফেচবুকত ফেচবুকে আহিছে ষ্ট'ৰি ভুল লৈ গৈছে ইউটিউবত লাইভ আহিছিলোঁ আৰু সেই লাইভটোত আহি তেওঁ বহুতখিনি কথা ক'লে বা মই হ'লেও ক'লোঁ প্ৰথমতে তিনি চাৰিটা কমেণ্টৰ মই ৰিপ্লাই নিদিলোঁ পিছত কিন্তু মই দিলোঁ আৰু তেওঁ সৰু ল'ৰা তেওঁ কৈছে কথাখিনি কোৱাৰ পিছত তেওঁ নিজে বুজি পালে মই তেওঁক ক'লোঁ যে এই ভিডিঅ'টো যে মই আজি দিছোঁ সেইটো তুমি চাবাগৈ হয়নে নহয় আৰু যিয়ে নহওক তেওঁ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ পঢ়ি আছোঁ বুলি কৈছে ভাল যিয়ে নহওক তেওঁ মোক বেয়া শব্দ কৈ পেলাই হেৰি কৰা নাই কিছুমান অভদ্ৰামী কৰা নাই সেইটো কাৰণে ভাল লাগিছে আৰু লগতে মই আপোনালোকক একো মিছা কথা বনাই কৰি মই ভিডিঅ' নবনাওঁ দেই এইটোৱে আৰু সঁচাকৈ যদি আপোনালোকে গম পাই আপোনালোকে যদি সেই নিউজটো পাইছিলে যে সেই শ্যাম কাণো আৰু কি কাণো বা সি কাণো আৰু এইখিনি নকওঁ বাৰু ছ'চিয়েল মিডিয়াত সেইবিলাক এতিয়া নকওঁ আৰু গতিকে সেই কাণৰ যদি ভৰি ভাগিছে একদম বহুত ভাল হৈছে আৰু ভৰি ভগাটোৱেই নহয় তেওঁ যাতে ভৰিটো কাটিবলগীয়া হয় আৰু আচৰিত কথাত তেওঁ তাত বাৰু কেনেকৈ ভৰি ভাগিলে মোৰ মতে কিন্তু কিন্তু এইটো হয়তো মিছা কথাহে হয় চাগে দেই এইটো সঁচা কথা নহ'বও পাৰে মোৰ আইডিয়া গতিকে আপোনালোকৰ পৰা এতিয়া লৈছোঁ বিদায় সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই